পাতলাহি শুকিছে ফুটা দুখন দিব ন দু ন বাৰু এভাগ পাছত সোমাই থ'ম দিওঁ যে ঠাই মাছ পাতত দিলে কি কি কৰে কৈ দিয়ক আকৌ মাছ পাতত কেনেকে দিয়ে কৈ দিয়ক আকৌ

আমি দেখুৱাই থাকিম আৰু সেয়া যি ধুইছোঁ দুজনী বাই ভনীয়ে বনাই আছে পুৰা এজনী ডাঙৰ বায়েক এজনী সৰু সেয়া হালধি দিছে সহায় কৰি দিছে আৰু সেয়া হালধি সানিছে সেয়া নিমখ সেনেকৈ মাছখিনি ধুনীয়াকৈ নিমখ আৰু হালধি সান্দি ল'ব লাগিব সেই কেঁচা মিঠাতেল অকণ দিলে ভাল হয় কিন্তু আমি মানে তেল নিদিয়াকৈ খাম আৰু আমি বইল খাম আৰু আমি বইল খাম আৰু চাই থাকিব আপোনালোকে কেনেকৈ বনাইছোঁ আমি দেখুৱাই থাকিম এনেকৈ কেনেকৈ বান্ধিব বন্ধাটো চাই লক্ষ্ণ হ'লে ওলাই যাবলৈও আছে টো মেইন পাতিলে অকণমান সৰহকৈ ল'ব লাগিব ডাঙৰকৈ ল'ব লাগিব ইয়াত দীঘলকৈ লৈছে তেতিয়া মানে জুইত দি দিলে ফাটি নাযায় আৰু পাতখন লেৰাই ল'ব লাগিব জুইত অঁ এইটো কথা ক'বলৈ পাহৰি আছোঁ পাতখিলা মানে অকণমান আনি পেলাই ধুনীয়াকৈ ধুই মেলি অকণমান লেহৰাই ল'ব লাগিব জুইত শুকুৱাই তাৰপিছত এনেকৈ এয়া মেৰিয়াই দিছে এইটো ভালকৈ চাই ল'ব দেই কেনেকৈ মেৰিয়াইছে কাৰণ বহুত মানুহে এনেকৈ মেৰিয়ালৈ ওলাই যায় মাছখিনি তাৰপিছত মানে অলপ দিগদাৰ হয় আৰু আমাৰ জেঠাই কিমান ধুনীয়াকৈ মেৰিয়াই দিলে এতিয়া এয়া মেৰিয়াই বান্ধি দিব আৰু কলপাতৰে থকা এইডাল ছাইডত থকা এইডাল আৰু সেই বুলি কয় দুফালত বান্ধি দিব লাগে আৰু কিমান ধুনীয়াকৈ বান্ধি দিছে পাত পুৰা কাম হৈয়ে গ'লে আৰু এই প্ৰথমতে পাঠকেইডাল লেহলাই ল'ব লাগিব এই গাঁঠিটো দিছে দেখিছে এনেকৈ তাৰপৰা আৰু তাৰ পৰা গাঁঠ দিব লাগিব এইফালে হয় ন এইবিলাক দিব লাগিব আৰু এটা গাঠি দিব লাগিব ইয়াত দুফালে দুটা দিব জুই জুইত আৰু এইফালে আমি ইয়াত জুই আঙুঠা উলিয়াই আছোঁ আৰু জুই আঙুঠা হৈ আছে আৰু জুই আঙুঠাত ভৰাই দিব আৰু ধুনীয়াকৈ সিটো গাঁঠি দি দিলে জুইত ভৰাই দিব হৈ গ'ল নে জেঠাই দেখিছেনে বাৰু কেনেকৈ আঙুঠাত দি দিছে ধুনীয়াকৈ আঙুঠাখিনি উলিয়াই এনেকৈ দি দিব লাগিব আৰু এইবিলাক হৈছে আমাৰ অসমীয়া খানা মাছ পাতত দি খোৱা এতিয়া আৰু এনেকৈ আঙুঠাখিনি দি থাকিলে হৈ থাকিব আৰু মাছ এয়া এতিয়া চেপি দিয়া হৈছে কৈ দিয়ক মায়ে মাছখিনি এই চেপি দিয়াৰ লগে লগে তাৰপৰা হৈ থাকিব আৰু চেপি যিভাৱত দি থ'ব লাগিব তাৰপৰা হৈ যাব অসম যুঁজ কৰি দিব ভাবচোন এটা এটা সৈতে আমাৰ অসমীয়া মানুহে মানুহৰ পাথৰ দি হেৰি মাথো পাথৰ দি খাবলৈ মানুহ আহি পাইবা মানুহজন আহিছে গাড়ী মাত শুনিছো গাড়ী মাত শুনিছো আহিছে মাছ পাতত দি খাবলৈ সৰু মাছ বিচাৰি পোৱা এতিয়া আহিছে জুই ধৰিবলৈ অসম ব্যৱস্থা নাই ঘৰ বনাই থকা হৈছে সেইকাৰণে আৰু ইয়াৰে এনেকেই বনাইছোঁ আমি বৰ্তমান এতিয়া টিঙতে ধৰিছোঁ আগতে ধৰিছোঁ আৰু এইবাৰ চাগৈ এনেকৈ জুই খোৱা হ'ব আৰু ঠাণ্ডা দিনত এনেকৈ জুই খোৱা আমি যোৱাব মায়ে মই এনেকৈ খুৱাইছিলো ন পিঙি অ এই দুটা এটা লাগি আছে ইফালে আছো Da, da, da. Mm. På den er bra.